Hello and welcome to Casper India. Aji moi asu workshop ot hope apnalok sob bhale ase. Aji eta notun video loi ahil aplagor osort. Ekhon Skoda Octavia aise. Skoda Octavia khonor denting painting ase. Actually gari khonor condition to alomon beya hoi goisile. Paint to juntu asile gari khonor kiswan panel paint to uthi goise. Paper type uthi goise paint to aru logote running board ot apunar fully mamor dhorise. তো এতিয়া গাড়ীখনৰ কাম চলি আছে মই আপোনালোকক অলপমান দেখাব বিচাৰিছো কোন কোন জায়গাত আপোনাৰ বাম্পাৰ বনেট দুটা দৰজা লেফট আৰু ৰাইটত এফালেও আছে আৰু আপোনাৰ ৰানিং বোৰ্ড আৰু আপোনাৰ কোৱাৰ্টাৰ পেনেল একচুয়ালি কাম হৈ আছে গাড়ীখনৰ আৰু আপোনাৰ কোৱাৰ্টাৰ পেনেল তো এইগিটা জায়গাত আপোনাৰ পেইন্ট হ'ব তাৰ পাছতে আপোনাৰ পেইন্টৰ পাছত আপোনাৰ কোটিং হ'ব গ্ৰাফেন কোটিং তো গোটেই প্ৰসেসটো আপোনালোকক ভালকে দেখাম আৰু এতিয়া বৰ্তমান স্যান্ডিং হৈ আছে পুটি হৈ গল আৰু পেইন্টত সোমাব আৰু অলপ পাছত আৰু তাৰ পাছতে ফিনিশিং টু হোৱাৰ পাছতে আপোনাৰ কোটিং হ'ব গাড়ীখনত তো গোটেই ভিডিওটো ডিটেইলছ আপোনাক দেখাম চাই থাকক ভিডিওৰ লাষ্টলৈকে গাড়ীখন পেইন্টত হোৱাইছে ফাইনালি আৰু গাড়ীখনৰ পেইন্টৰ টোন একো চেঞ্জ হোৱা নাই নৰমালি ক্লায়েন্টে যদি বিচাৰে আমি এটা দুটা শেড বা টোন চেঞ্জ কৰো বাট এখনৰ এক্স্যাক্টলি যেটো আপোনাৰ ব্ল্যাক আছিল অক্টাভিয়াৰ হেতুৱে হৈছে তো গাড়ীখন ফাইনালি হৈ গল আৰু বিৰাট ধুনিয়া কাম হৈছে কাৰণ কি ব্ল্যাক জন্তু আছে পুৰা এক্সাক্ট ব্ল্যাক হেতুৱে আপোনাৰ আহিছে লুকসটো আৰু যদিও গাড়ীখনৰ পুনৰ ফুল বডি পেইন্ট নহয় কিন্তু অলমোস্ট 10টা প্যানেল পেইন্ট হৈছে তাৰ মানে ফুল পুনৰ
ৰুফটো খালি এৰি পেলাই গোটেইখিনিয়ে হৈছে আপোনাৰ তো কামটো আপোনালোকে বা কেনেকুৱা পালে এবাৰ কমেণ্ট কৰি পেলাই জনাব আৰু অলমষ্ট আমাৰ ইয়াতে খৰচা হৈছে 80,000 আপোনাৰ ইনক্লুডিং এলয়জ কাৰণ কি এলয়ো হৈছে পেইণ্ট তো ইমানেই আছিলে আজিৰ যোনটো ভিডিঅ' আপোনালোকে সদায় কৈ থাকে যে খৰচাটো ক'ব কিমান এমাউণ্ট কিমান কি কথা তো যদি আপোনাৰ ছেডান হয় আৰু যদি আপোনাৰ ব্লেক হয় আৰু ব্ৰেণ্ড লৈ আপোনাৰ যিটো কালাৰৰ কষ্টিং থাকে সেইটো ডিফাৰ হয় তো স্কডা অক্টাভিয়া ব্লেকত আপোনাৰ প্লাছ আপোনাৰ 10টা পেনেল পেইণ্ট হৈছে তো গোটেইখিনি মিলাই খৰচা আপোনাৰ প্লাছ এলয় তো 80,000 হৈছে তো এনেকৈ আপোনালোকৰো যদি কিবা ফুল বডিৰ কাম থাকে বা আপোনাৰ পেইণ্টৰ কাম থাকে তেতিয়াহ'লে CSI আনিব পাৰে আৰু ব্ৰেণ্ড লৈ সদায় ডিফাৰ হয় মই এইটো কাৰণে বাৰ বাৰ কৈছোঁ কাৰণ কি আপোনালোকে ভাবিব পাৰে কি 80,000 বেছি হৈছে বা কিবা হৈছে তো কমেণ্টত যাতে এইটো নকয় কাৰণ কি ব্ৰেণ্ড ৱাইজ অলপমান পেইণ্টৰ দাম থাকে টাটাৰ বেলেগ হয় আপোনাৰ মাৰুতিৰ বেলেগ হয় মাৰ্চিডিজ অডি এইবিলাকৰ আপোনাৰ ডিফাৰ হয় চব পেইণ্টটো ইমানেই আছিলে আজি আৰু তেতিয়ালৈকে আপোনালোক ভালে থাকক নেক্সট ভিডিঅ'ত লগ পাম আৰু কেনেকুৱা পালে ভিডিঅ'টো কমেণ্ট কৰি পেলাই জনাব নাপাহৰিব আৰু টেক কেয়াৰ আৰু আপোনালোকৰ ফেমিলি হেপ্পী থাকক হেল্ডি থাকক আপুনি হেপ্পী থাকক হেল্ডি থাকক আৰু লগ পাওঁ next video. Thank you so much.